Wait a minute, get it how you live it. 10 toes in when we standing on business. I'm a big stepper, underground methods. God notch hoes, get the most, not the lizard. Straight terror. তো গাইস গুড ইভিনিং ফ্রম ডিব্ৰুগড়। বৰ্তমান আছো মই ডিব্ৰুগড় আৰু গাইস আজি ভিডিঅ'টো হ'ব বহুত ইণ্টাৰেষ্টিং, কাৰণ আজি আমাৰ লগতে লৈছে GT650 তো কণ্টিনেণ্টেল লৈছে আৰু আপোনালোকক আজি মই ফুল এটা ৰিভিউ দিবলৈ চেষ্টা কৰিম। তো এতিয়া বৰ্তমান আছো আমি বাণীপুৰত আৰু এইপিনে আছে আমাৰ লগৰখিনি গোটেইখিনি। তো এইফালে আছে আমাৰ ডিউক 390 BS6, এখন পূৰা আপোনালোকৰ ব্লেক এটা অটো আহিলে 24 টকাখিনি। এইপিনে আছে আমাৰ লগৰখিনি গোটেইখিনি ইয়াত ৰখি আছোঁ আৰু আৰু 5 মিনিটমানৰ পাছত আমি চব ওলাই দিম। এইপিনে আছে আমাৰ কাব্যা, এইপিনে আছে আমাৰ ঋতু, এইপিনে আছে জিমি মিউজিক ডাইৰেক্টৰ, দিব্য আৰু সানি। তো এতিয়া আমি বৰ্তমান যাম বকপৰা বাইপাছ ফালে যাম। তো তাত আমি ভিডিঅ' চিডিঅ' অকণমান কৰিম, শ্বুট টুট কৰিম, ভাল লাগিব, আপোনালোকে সকলোকে চাই থাকক। কৰবে কেনে কৈছিলে কৰিছে নে জিমি, 200 টকা লাগিব, ওই কৰি জয় যাবা নেকি, বলাচোন কালি ওলাবা। মোক সুধিছে কে টকা তেল খাব বোলে, মই 600 টকা, এই ভাই নোৱাৰি বোলে। আজ আৰু ফাইনেলি এফিল আছে আমাৰ জিটি কণ্টিনেণ্টেল 650। আপোনালোকে চাওক এই যোনটো এটা ভিউ, মানে লুক আছে নহয়, এই লুকটো বহুত বেলেগ হয়, বেলেগ বাইকৰ নিচিনা আপোনালোকে কম্পেয়াৰ কৰিব নোৱাৰিব, কাৰণ ৰয়েল এনফিল্ডৰ বাইকবিলাক এটা বেলেগে লুক। চাওক ভাল চাইলেঞ্চাৰ আছে। তো এতিয়া আমি পটককিনে বাণীপুৰ ওলাইলোঁ আৰু বাণীপুৰ পৰা আমি যাম বকপুৰা ফালে। তো আপোনালোকক দেখাই আছোঁ। প্ৰাইচ ফাইনেল এফিল আছে আমাৰ ডিউক 390 আৰু জিটি কণ্টিনেণ্টেল 650। তো এতিয়া আমি এডোখৰ পৰা ধুনীয়াছে ওলাইলোঁ আগৰ পিনে। তো আগৰ পিনে আৰু ধুনীয়া এটা লোকেশ্যন আছে, তো সেইডোখৰত গৈ পিনে আপোনালোকক দেখাইছোঁ আৰু চিনেমেটিক মোশ্যন কেইটামান ল'ম। তো দেখাইছোঁ কথা পাইছোঁ। গাইজ তো আমি এতিয়া বৰ্তমান পাই গ'লোহি বাণীপুৰৰ পৰা আপোনালোকৰ যোনটো ৰাস্তা বক পৰা যায়, তো সেইটো ৰাস্তাত আমি এতিয়া বৰ্তমান আছোঁ আৰু আপোনালোকে যা আছে এবাৰ ভিউটো চেক কৰক। চবফালে সেউজীয়া সেউজীয়া পৰিৱেশ হৈছে আৰু এই যোনডোখৰ লোকেশ্যন, এই লোকেশ্যনডোখৰত মই আৰু বহুত বাইক স্কুটি মই ভিডিঅ' বনাইছোঁ, কিন্তু বহুত বছৰৰ পাছত আকৌ এইফালে আছে ডিউক 390 আৰু জিটি কণ্টিনেণ্টেল 650। তো এই দুখনৰ আজি টপ স্পীড চাম, আপোনালোকক আজি ফুল এটা ৰিভিউ দিম। তো আপোনালোকে দেখিছে এই হেডলাইটটো যেতিয়া ৰাতি হয় বহুত ধুনীয়া এটা লাইট মানে জ্বলে আৰু আৰু ইয়াৰতো চাউণ্ডটো কথাটো ক'বই নালাগে। তো এতিয়া বাৰু আপোনালোকৰ এক্সজষ্ট বাৰু খোলা নাই, যেতিয়া আপোনালোকৰ এক্সজষ্ট খুলি দিয়ে তো তেতিয়া চাউণ্ড আল্টিমেট, মানে আপোনালোকৰ যদি ওচৰত যদি থাকে আপোনালোকে কাণ মানে এনেকৈ মানে পূৰা ধুনীয়াছে বন্ধ কৰি দিব লাগিব, যদি আপোনালোকে বন্ধ নকৰে তেন্তে আপোনালোকৰ কাণ ফুটি যাব, এনেকুৱা এটা চাউণ্ড দিয়ে। If I decide if you're invited, you always knew the way to wow. Guys, finally আমি ইয়াত প্ৰায় 10 মিনিট ৰখিলো আৰু ইয়াত আৰু এইটো এতিয়া আমি আগত যাম আৰু আগত আৰু আমি এটা টপ স্পীড টেষ্টিং কৰিম ন, হ'বানে? আজি টপ স্পীড এটা টেষ্টিং কৰিম, ধুনীয়া আছে, একদম ফুল এটা বঢ়িয়া ভিডিঅ'। এফালে আছে জিমি, এই জিমিক কিনো মানে মজা লাগে। এই তুমি গান এটা গাই শুনাই দিয়া, প্লিজ, একো নহয়, বেলেগ না, বেলেগ না, মই তোমাৰ বা সেই তোমাৰ যেতিয়া ডাঙৰ এটা ষ্টুডিঅ' হ'ব সেই ষ্টুডিঅ'ত যাম, পূৰা মিউজিক শুনাম, নে কি কোৱা? একদম তোমাৰ কাৰণে ফ্ৰী প্ৰডাকশ্যন, মানে পূৰা আপকামিং আৰু মজা মজা ভিডিঅ' আহিব, তো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। আমি ইয়াতে অকণমান ৰখিছিলোঁ, অকণমান ঠাণ্ডা গাটো অকণমান ঠাণ্ডা কৰিলোঁ যিহেতু ইয়াত বহুত গৰম। তো এতিয়া আমি জগন্নাথ মন্দিৰখনে যাওঁ, সেইফালে ফট কেইটামান লওঁ আৰু এতিয়া আমি সেইফালে এতিয়া অকণমান মাউণ্টেইন ভিউ খালোঁ, অকণমান ডিঙিটো ঠাণ্ডা কৰিলোঁ, আপুনি নিজে জানে ইমান গৰম পৰিছে যিহেতু।
এপিনে যোৱা নে সেইপিনে যোৱা? গাইজ এতিয়া আপোনালোকে দেখিছে, এতিয়া আমি আছোঁ বকপাৰা বাইপাছটোৰ ওচৰত, আৰু এপিনে আছে জিটি কণ্টিনেণ্টেল 650। আৰু আপোনালোকক এতিয়া মই আৰ পি এম শুনাম। আৰু অলৰেডি আপোনালোকক মই টপ স্পীডটো দেখালোঁ, আপোনালোকে নিজে দেখিলে 4 নম্বৰ গিয়াত 140 উঠিছে, এইটো কোনো মামুলি কথা নহয়। আৰু আপোনালোকে যদি এনেকুৱা ৰাস্তা চলায় তেনে প্লিজ হেলমেট পিন্ধি আহিব, হেলমেটটো বহুত জৰুৰী হয়। তো এতিয়া আমি আৰ পি এমটো শুনাম। ঋতু এবাৰ আৰ পি এমটো শুনাই দিয়া। আপোনালোকে নিজে শুনিলে, চাইলেঞ্চাৰ নুখোলাকে ইমান এটা ধুনীয়া মাত দিছে। আৰু আপোনালোকে নিজে ভাবি চাওক, যেতিয়া চাইলেঞ্চাৰ খুলিব তেতিয়া কেনেকুৱা গেহেৰা মাত দিব। তো একচুৱেলি হিচাপ মতে আপোনালোকে চাইলেঞ্চাৰটো খুলিব নালাগে, বাট আপোনালোকে যেনে জানে যদি পুলিচ চুলিচ যদি আগফালে যদি থাকে তেন্তে খুলিব পাৰে। কিন্তু এতিয়া আমি ইয়াত চুটকেইটামান ল'লোঁ, আপোনালোকে নিজে দেখিলেই। আজি আপোনালোকৰ টপ স্পীডো দেখালোঁ আৰু কি ধুনীয়া এটা কম্বিনেশ্যন লাগিছে আপোনালোকে নিজে চাওক। তো অতি সোনকালে ইয়াৰো এটা ধুনীয়া ৰিলছ আহি যাব। তো আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব, যদি ফ'ল' যদি নাই কৰা, ইয়াত নামটো হৈ আছে, তো আপোনালোকে ফ'ল' কৰি দিব। আৰু ইয়াৰে আমি লগৰখিনি ৱৰ্নিং, the stunts in this movie, hey shut up, 10 toes in when we standing on business, I'm a big stepper, underground methods, top notch hoes get the most, not the lesser, straight terror, product that your errors, pushing culture baby, got that product. So guys, let's go, bye bye, bye bye bro, bye bye Jimmy, bye bye, call us ahiba, yes sir, yeah, daba, bhal se daba, ride safe, yes sir, কিন্তু হেলমেটটো পিন্ধিব লাগিছিলে, হেলমেটটো পিন্ধিবা, হেলমেট নেক্সট টাইম অনা হ'ব। অঁ ঠিক আছে, এতিয়া আমিও ইয়াৰ পৰা ধুনীয়াছে ওলাই দিওঁ। আৰু ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু ইমান এটা ভাল নহ'ল যেতিয়া চেষ্টা কৰিলোঁ, কাৰণ বহুত ব্যস্ততাৰ মাজতো আপোনালোকক কিবা এটা নতুন দিবলৈ চেষ্টা কৰিছোঁ। আৰু মানে ঘৰৰ পৰা মানে কলেজৰ পৰা ঘৰলৈ, ঘৰৰ পৰা কলেজলৈ, মানে সেনেকুৱা চিষ্টেমে হৈছে, আপোনালোকে নিজে জানো। তো সেইটোৱে আৰু।